নমস্কাৰ, এক গুৰুত্বপূৰ্ণ খবৰ মহিলাসকললৈ। ৰেচন কাৰ্ড যদি আছে ভুলতো মিছ নকৰিব এই ভিডিঅ'। পি এম কিষাণৰ নতুন এপ্লাই, চৰকাৰী ঘৰ আৰু অৰুণোদয় আঁচনিৰো নতুন এপ্লাই। আপোনালোকে চেনেলত যদি প্ৰথমবাৰ আহিছে, প্ৰতিটো চৰকাৰী দৰকাৰী খবৰ পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। মন দিব, আপোনালোকৰ যদিহে ৰেচন কাৰ্ড আছে তেনেহ'লে চৰকাৰী ঘৰ, অৰুণোদয় আঁচনি, পি এম কিষাণ সকলো আঁচনিৰ টকা লাভ কৰিব। কিন্তু ৰেচন কাৰ্ডখনৰ যদিহে আপোনালোকে e-KYC পৰীক্ষণ কৰা নাই, তেতিয়াহ'লে আপোনালোকৰ ৰেচন কাৰ্ডখন বন্ধ হ'ব। 15-25 জুনৰ ভিতৰত আপোনালোকে e-KYC কৰিব লাগিব। তো আপোনালোকে ৰেচন কাৰ্ডখনৰ e-KYC ক'ত কৰিব পাৰিব মই এই ভিডিঅ'তে স্পষ্টকৈ জনাম। প্ৰথমে আপোনাৰ ৰেচন কাৰ্ডখনৰ e-KYC কৰা আছেনে নাই চেক কৰিম। তাৰ বাবে আপোনালোকে গুগলত এই লিংকছটো চাৰ্চ কৰিব লাগিব। এই লিংকছটো আপোনালোকে ডেছক্ৰিপশ্যনত আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকছ দিয়া আছে, তাতে জইন হ'লে পাব। তো এই লিংকছটো আমি এতিয়া চাৰ্চ কৰি দিম। চাৰ্চ কৰি দিয়াৰ লগে লগে অসম চৰকাৰৰ এই ৱেবছাইটটো অন হ'ব। ইয়াতে আপোনালোকে দেখিছে RC ডিটেইলছ, অৰ্থাৎ ৰেচন কাৰ্ড ডিটেইলছ, ইয়াতে আপোনালোকে ক্লিক কৰিব। কৰাৰ পিছত দেখিছে ইয়াতে RC নাম্বাৰটো বিচাৰিছে, অৰ্থাৎ ৰেচন কাৰ্ড নাম্বাৰটো। আমি ৰেচন কাৰ্ড নাম্বাৰটো ইয়াত বহুৱাই দিম। তাৰপিছত এনেদৰে ছাবমিটত ক্লিক কৰিম। ছাবমিটত ক্লিক কৰাৰ লগে লগে দেখিছে ইয়াতে কিমান কেজি চাউল পায়, টোটেল 20 কেজি চাউল পায়। কিমানজন সদস্যৰ ৰেচন কাৰ্ডখনত নাম আছে দেখিছে, 1, 2, 3, 4 সদস্যৰ নাম আছে। তাৰপিছতে এক্টিভ হৈ আছেনে নাই সকলোখিনি দেখুৱাইছে ষ্টেটাছ। ষ্টেটাছত যদি আপোনালোকৰ এক্টিভ হৈ আছে তেতিয়াহ'লে আপোনালোকৰ e-KYC আপডেট কৰা আছে। তো এনেদৰে আপোনালোকে চেক কৰিব পাৰিব আপোনাৰ e-KYC আপডেট কৰা আছেনে নাই। তো এতিয়া আপোনালোকৰ e-KYC যিসকলৰ আপডেট নাই, আপোনালোকে e-KYC ক'ত আপডেট কৰিব পাৰিব? আপোনালোকৰ যিখন কণ্ট্ৰল দোকান আছে, অৰ্থাৎ ৰেচন কাৰ্ডৰ সুলভ মূল্যত চাউল দিয়া দোকান আছে, তাত আপোনালোকে e-KYC আপডেট কৰি ল'ব পাৰিব। মন দিব, 25 জুন লাষ্ট ডেট, মিছ নকৰিব। কাৰণ ৰেচন কাৰ্ডখন থকালৈকে আপোনালোকে অৰুণোদয় আঁচনিত আবেদন কৰিব পাৰিব, পি এম কিষাণৰ টকা লাভ কৰিব পাৰিব, চৰকাৰী ঘৰ লাভ কৰিব পাৰিব, আনহাতে আয়ুষ্মান কাৰ্ডৰ চৰকাৰী চিকিৎসা পৰ্যন্ত লাভ কৰিব। কিন্তু ৰেচন কাৰ্ডখন আপোনাৰ নাই তেতিয়াহ'লে আপোনাৰ একোৱেই নাই, একো সুবিধা আপুনি লাভ নকৰে। আনহাতে 15 লাখ মানুহৰ নতুনকৈ ৰেচন কাৰ্ডৰ আবেদন হ'ব। বাকী অৰুণোদয় আঁচনিৰ নতুন আবেদন কেতিয়া হ'ব, পি এম কিষাণৰ নতুন আবেদন কেতিয়া হ'ব, 15 লাখ মানুহে ৰেচন কাৰ্ডৰ নতুন আবেদন কেতিয়া কৰিব পাৰিব, সকলো মই আপোনালোকক তথ্য সহকাৰে সময়ত আপডেটবিলাক দি যাম। ভৰসা কৰিব পাৰে, কোনো এটা তথ্য আপোনালোকে মিছ নকৰে। আমাৰ চেনেলটি যদি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি লয়, ভিডিঅ'টি শ্বেয়াৰ কৰি দিব সকলোৰে সৈতে। ধন্যবাদ। জয় অসম, জয় হিন্দ।